ভাগিনজনী ঘৰলৈ আহিছোঁ, এতিয়া গৈ আছোঁ ভাগিনজনী ঘৰলৈ, চাব আপোনালোকক দেখাই আছোঁ ভাগিনজনী ঘৰটো। অঁ আহি আছোঁ, সোমাবা ভিতৰত সোমাবা, হে এতিয়া নালাগে, এতিয়া নালাগে দেই। উঠা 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 উঠা, ভৰি মোহাৰিছে যে। এয়া মোৰ ভাগিনজনী ফুলনি বাগিচা, এফালে এফালে আছে এইখিনি ফুল। সকলো ফুলৰ নাম নাজানো বাৰু, তথাপি দেখাই দিছোঁ। সৰু সুৰা নাৰ্চাৰী খুলিছে এতিয়া। এইফালে নাৰ্চাৰীৰ কাৰণে পচাইছে পুলি, আৰু আছে দেখাইছোঁ বাৰু। এইফালে এইখিনি পিছফালে ৰাখিছে, এইখিনি আৰু আছে। এইফালে এইফালেও ৰাখিছে এনেকৈ টেবুলৰ ওপৰত। এইবোৰ সঁজুলি আনি থৈছে, এইবোৰ তাপচাপ, এইবোৰ এনেকুৱা সৰু টাপ আনি থৈছে। এতিয়া ফুল অৰ্ডাৰ দিছে, বাহিৰৰ পৰা আহি আছে ফুল, এনেকুৱা সৰু টাপ আনিছে এইবোৰ। এফালে পুলি পচাইছে, এফালে ফুলৰ পুলি, জবাব ফুলৰ পুলি পচাইছে এনেকৈ, এইদৰে ইয়াতো আছে, এইবোৰ পুলি পচাই থৈছে। তুমি মা টিকা টিকাই ঘূৰি থাকিবা নেকি পেটা? এইটো নুচুৱে নুচুৱে, এইটো নুচুৱে। কামত ব্যস্ত, আমাৰ পোৱালিটি, নাতি পোৱালিটি কামত ব্যস্ত হৈ আছে। এইফালে চুনু মুনু, এই নিচিঙে ফুট নিচিঙে পিটিব, আহা আহা আহা, মা পিটিব। এতিয়া কাপোৰ সলাব লাগিব তোমাৰ দেই, পেলালে পেলালে তাপ পেলালে। এইখিনি ফুল ইয়াতো দিয়া হৈছে এনেকৈ, পচাইছে চব পুলি পচাইছে। এইখিনি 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 পনচিতীয়া বুলি কয়, ৰঙা ৰঙা হয় ডিচেম্বৰ মাহৰ পৰা পাতটো। এনেদৰে ৰুইছে ভাগিনজনীয়ে ফুলবোৰ, এফালেও আছে এনেকৈ। ঘৰটো এতিয়া বনাই আছে, ৰেডি হোৱা নাই, ঘৰটো আধা কৰিয়া হৈ আছে, মানে তলৰটো সম্পূৰ্ণ হ'ল, আগৰ পৰাই আছিলে, এতিয়া ওপৰটো বনাই আছে এনেকৈ। দেখাই দিছোঁ, এনেকৈ বনাই আছে। এফালে বেটা আৰু মাক খেলিছে, বেটাক উলিয়াই আনিছিলোঁ অলপমান খেলিবৰ কাৰণে। এফালে গাড়ী শিকি আছে, এইটো মেইন ৰাস্তাটো। এইফালে এইটো গলিয়ে যাব লাগে ভাগিনজনী ঘৰ, এইটো গলিত। আমাৰ এয়া ৰান্ধনি দুজন
মাতি অনা হৈছে আজি খানা এদুজন ৰান্ধনীয়ে বনাব কি বনাই চাওঁ এজনটো পুৰা মিচিক মিচিক হাঁহি গাহৰি মাংস বনাব যেন পাইছোঁ আজি চাওঁ কেনেকুৱা হয় এইখিনি গাহৰি বনালে আজি ৰান্ধনী দুজনে এয়া সকামলৈ গৈছিলোঁ প্ৰসাদ এইখিনি এনেকৈ আছে প্ৰসাদখিনি খাব লাগিব কিবা এটা কৰি ভাজি পিনে আমাৰ ৰান্ধনী কি কেনেকুৱা খানা বনাইছে চাওঁচোন এবাৰ খুলি চাওঁ অঁ বৰ ধুনীয়া কালাৰ ওলাইছে অকণমানো তেল নিদিয়াকৈ বনাইছে বোলে তাকে মই অলপমান লৰাই দিছোঁ কি সুন্দৰ চব কালাৰ অকণমানো তেল নাই দিয়া ইমান তেল ওলাইছে দেখি খাই ভাল লাগিব যেন পাইছোঁ